হেল্ল' এভৰিৱান, মোৰ অন্য এটা ভ্লগ লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আপোনালোকে চাই আছে হিমাক্ষী কিটচেন এণ্ড ভ্লগ। তো গাইজ, আজি ভ্লগটোত বিশেষ বুলি ক'বলৈ একো নাই। মাৰ ঘৰৰ পৰা আহিলে দেওশাল মন্দিৰটোৰ সন্মুখেৰে হৈ আহিব লাগে, সেইকাৰণে ভাবিলোঁ সোমাই যাওঁ। আৰু প্ৰায় অহাই নহয় আমাৰ ওচৰত থাকিও, সেইকাৰণে ভাবিলোঁ আহিছোঁ যেতিয়া শৰাইভাগ দি থৈ যাওঁ। আৰু এয়া ওচৰৰ দোকান এখনৰ পৰা মানুহজনৰ সৈতে শৰাইভাগ লৈ ল'লোঁ। আৰু এতিয়া ভিতৰলৈ গৈ আছোঁ। তো কি কৰোঁ চাই থাকক আপোনালোকে। চাই ভাল পালে তেনেহ'লে প্লিজ লাইক কৰিবলৈ নাপাহৰিব, আৰু লগত থকা বেল আইকনটো ক্লিক কৰিব যদি নতুনকৈ আপোনালোকে মোৰ ভিডিঅ'টো চাই আছে। থেংক ইউ।